খামচি আপোনালোকৰো বহুত বেছিকৈ ওলাইছে নেকি যিহেতুকে ইমান বেছি গৰম দিছে ৰ'দ দিছে গতিকে খামচি নোলোৱা মানুহৰো ওলাব বা ওলাব লৈছে আৰু সৰু বাচ্ছাৰ যেতিয়া খামচি ওলায় তেতিয়াহ'লে সজুৱতি বা তেনেকৈ বহুত অশান্তিবোধ কৰে গতিকে আজি আপোনালোকক দুটা পদ্ধতি মই জনাম এই দুটা পদ্ধতি যদি আপোনালোকে ব্যৱহাৰ কৰে তেতিয়াহ'লে একেবাৰে আপোনালোকৰ খামচিৰ সমস্যাটো নোহোৱা হ'ব মই নিজেও ব্যৱহাৰ কৰোঁ গৰমৰ দিনকেইটাত গতিকে বস্তুখিনি আপোনালোকক মই চিনাকি কৰাই দিওঁ আশা কৰোঁ এই প্ৰসৰ ৰ'দত গৰমত যিসকলৰ ঘামচি ওলায় বা খামচিৰ পৰা যথেষ্টখিনি অশান্তিৰ সৃষ্টি হয় তেওঁলোকে উপকৃত হ'ব তাৰ বাবে দুটা ৰেমেডি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম প্ৰথমটো হৈছে আপোনালোকে মহানিম তিতাৰ পাত যিটো আছে সেইটো পিচি ল'ব মহানিম তিতাৰ পাত পিচি লৈ তাত এল'ভেৰা জেল এড কৰিব ঘৰুৱা এল'ভেৰাও ল'ব পাৰে পতঞ্জলি বা অইন ব্ৰেণ্ডৰ আপোনালোকে যি ব্যৱহাৰ কৰে সেয়াও ল'ব পাৰে আৰু লগতে তাত নেমু টেঙা এফাল চেপি দিব দি পেলাই খুব সুন্দৰকৈ সেইখিনি মিহলি কৰি আপোনালোকে আপোনালোকৰ গোটেই গাতে মুখত বা ডিঙিত য'ত য'ত আপোনালোকৰ ঘামচি ওলাইছে ব্যৱহাৰ কৰিব পাৰিব অঁ এটা কথা যিহেতুকে সৰু বাচ্ছাক যদি আমি নেমু টেঙাটো দিওঁ তেতিয়াহ'লে ধৰিব গতিকে সৰু বাচ্ছাক দিয়াৰ ক্ষেত্ৰত আপোনালোকে নেমু টেঙাটো নিদিব সেইটো স্কিপ কৰিব সৰু বাচ্ছাক মহানিম তিতাৰ পাত আৰু এল'ভেৰা জেল এই দুয়োটা বস্তু ব্যৱহাৰ কৰি পেলাই আপোনালোকে দিব লগাই পেলাই আপোনালোকে আধা ঘণ্টা সময় ৰাখাব আৰু তাৰপিছত ধুই দিব আধা ঘণ্টা ৰাখিলেই হ'ল বহুত বেছি উপকৃত হ'ব আপোনালোকে এইকেইটা বস্তু ব্যৱহাৰ কৰি ডাঙৰৰ যদি হৈছে তেতিয়াহ'লে নেমুটেঙাটো এড কৰিব সৰুৰ হ'লে নেমুটেঙাটো দিব নালাগে আৰু তাৰপিছত এতিয়া নেক্সট পদ্ধতিটোৰ বাবে আপোনালোকক ক'বলৈ ওলাইছোঁ সেয়া হৈছে আপোনালোকক লাগিব কেঁচা আলুৰ ৰস যিটো আমি আলু খাওঁ সেয়া কেঁচা আলুৰ ৰস আপোনালোকে প্ৰায় ধৰি লওক বাতি এটাৰে আধা বাতি ল'ব কেঁচা আলুৰ ৰস আৰু তাত আপোনালোকে বেচন দুচামুচ বা তিনি চামুচ ব্যৱহাৰ কৰিব বেচন দুচামুচ তিনি চামুচ লগতে কেঁচা আলুৰ ৰস এই দুয়োবিধ বস্তু খুব সুন্দৰকৈ মিহলি কৰিব মিহলি কৰি আপোনালোকে আপোনালোকৰ ডিঙিত বা য'ত যথেষ্টখিনি খামে তাত ব্যৱহাৰ কৰিব অকণমান এনেকৈ মাছাজ কৰাৰ নিচিনাকৈ তেতিয়া আপোনালোকৰ যিবোৰ দাগ আছে লেতেৰা আছে বা খামৰ ফলত যদি দুৰ্গন্ধ ওলায় সেয়াও নাইকিয়া হ'ব লগতে আপোনালোকৰ ঘামচিৰ সমস্যাটো দূৰ হ'ব আপোনালোকে ব্যৱহাৰ কৰিব কৰি পেলাই মোক জনাবলৈ নাপাহৰিব এইটো হৈছে দ্বিতীয় পদ্ধতি আৰু এটা পদ্ধতি আপোনালোকক কওঁ আপোনালোকৰ যিটো সহজলভ্য সেইটোৱে ব্যৱহাৰ কৰিব পাৰিব নিশ্চিন্ত মানে কোনো সমস্যা নাই এই পদ্ধতিটোৰ বাবে লাগিব আপোনালোকক চাউলৰ গুড়ি যিকোনো ভাত খোৱা চাউলৰ গুড়ি মাথো ৰ'দত শুকুৱাই লোৱা আৰু আপোনালোকে ভাজি লোৱা চাউলৰ গুড়ি হ'লে নহ'ব কেঁচা চাউলৰ গুড়ি লাগিব গতিকে কেঁচা চাউলৰ গুড়ি আপোনালোকে ল'ব আপোনালোকৰ প্ৰয়োজন অনুপাতে যিমানখিনি আপোনালোকক লাগে বা যিমানখিনি ঠাইত ব্যৱহাৰ কৰিব আৰু তাত আপোনালোকে যিটো তুলসী আছে আমাৰ তুলসীৰ পাতটো আপোনালোকে ৰস উলিয়াই ল'ব উলিয়াই পেলাই আধা বাতিমান কৰিব তুলসীৰ ৰস আৰু আপোনালোকৰ চাউলৰ গুড়িৰ ৰস এই দুয়োবিধ বস্তু মিহলি কৰি আপোনালোকে ধুনীয়াকৈ মাছাজ কৰিব যেনেকৈ দ্বিতীয় পদ্ধতিটোত কৈছোঁ ঠিক তেনেকৈ মাছাজ কৰি পেলাই আপোনালোকে ত্ৰিছ মিনিট সময় ৰাখিব আৰু তেতিয়া আপোনালোকৰ ঘামৰ দুৰ্গন্ধ বা ধৰি লওক আপোনালোকৰ যি ঘামচিৰ সমস্যা এই সকলোবোৰ নোহোৱা হ'ব আৰু যিসকলৰ দাগ আছে সেয়াও নোহোৱা হ'ব তুলসীৰ পাতটো যথেষ্ট উপকাৰী বহুতে ক'ব পাৰে যে তুলসীৰ পাতটো ব্যৱহাৰ কৰিব ভাল নালাগে তেনেকুৱা কোনো কথা নাই যিহেতু আমাৰ যথেষ্টখিনি উপকৃত কৰে আৰু বিভিন্ন মেডিচিনত বা ধৰি লওক আমাৰ যিবোৰ ক্ৰীম মুখত লগোৱা বা তেনেকুৱা প্ৰায় সংখ্যকতে এইবোৰ তুলসী বা তেনেকুৱা ধৰণৰ মহানিম এইবোৰ বস্তুৱেই ব্যৱহাৰ কৰা হয় গতিকে নিশ্চিন্ত মনে ব্যৱহাৰ কৰিব পাৰিব ভিডিঅ'টো আৰু দীঘলীয়া নকৰোঁ এইখিনি আপোনালোকে ব্যৱহাৰ কৰিব আৰু কেনেকুৱা পালে জনাবলৈ নাপাহৰিব এৰিছোঁ সকলো ভালেই থাকক সুস্থ থাকক নিজৰ যতন ল'ব বহুত বেছি গৰম দিছে